नमस्कार आपनालोक सकलोके मय मय यूट्यूब चेनेल अन्यटा भिडिओले पुनर्बार स्वागतम जानाइछो। आजि मय आपनालोकर बाबे मसुर दालि आरो लाउ रेसिपि एटा लै आहिछो। मसुर दालि सकलोय बनाय खाए नहय जानो, किन्तु केनेकय टेस्टिकय बनाबो पारि तारे मय आपनालोकक केतमान टिप्स दिम। गतिके आखा राखिछो भिडिओटो सम्पूर्ण कय साबो आरो हेखत आपनालोकर मतामत जानाबोलै नेपाहरिबो। तेता हले साउ बोलो এইখিনিতে আপোনালোকলে মই এটা সৰু ৰিকুৱেষ্ট যে যদিহে আপোনালোকে মোৰ চেনেলত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, যিটো একেবাৰে ফ্ৰী হয়। প্ৰথমতে মই এটা জাতিলাও মানে পানীলাও ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ ইমানটো চাইজত, আৰু লগতে লৈছোঁ একাপ মচুৰ দালি। এতিয়া মই এইখিনি ভালদৰে ধুই লওঁ। তাৰ পাছত এখন কেৰাহীত মই অলপমান মিঠাতেল দিছোঁ আৰু এই তেল গৰম হোৱাত মই ইয়াতে এক চামুচ জিৰা দিছোঁ, গোটা জিৰা। এতিয়া জিৰাখিনি অলপমান ৰঙচুৱাই হৈ অহাত তাতে মই এখিলা তেজপাত পেলাই দিছোঁ। এতিয়া মই ইয়াত দিম এক চামুচ হালধি পাউডাৰ আৰু লগতে দিম কাটি থোৱা জাতিলাওখিনি দি দিম ইয়াতে। এয়া গোটেইখিনি দি দিম। এতিয়া ভালদৰে গোটেইখিনি এবাৰ মিলাই লওঁ। আৰু মই ইয়াতে এতিয়া এচিকুট হিং দি দিম। এয়া একেবাৰে এচিকুট দিছোঁ। তাৰপাছত লগতে এচামুচ নিমখ দিছোঁ, দৰকাৰ হ'লে আকৌ পিছত দিম। এতিয়া মই ইয়াত দিম এক চামুচ ৰুকি লোৱা আদা। এয়া আৰু দিছোঁ অকণমান ৰেড চিলি পাউডাৰ। মই জ্বলা কম খাওঁ আমি, সেয়ে কমকৈ দিছোঁ। আপোনালোকে বেছি খালে বেছিকৈ দি ল'ব পাৰিব। ইয়াতে মই এতিয়া অকণমান পানী দিম, যিহেতু মই তেল কম ব্যৱহাৰ কৰিছোঁ। তাৰপাছত মই ইয়াতে এতিয়া ধুই ৰখা মচুৰ দালিখিনি দি দিম আৰু গোটেইখিনি এবাৰ ভালদৰে মিহলাই ল'ম। মোৰ ইয়াত নিমখ কম হোৱা যেন লাগিছে, সেয়ে মই ইয়াত আৰু আধা চামুচ নিমখ দি দিম। ইয়াৰ এইখিনি ভালদৰে লৰাই মই ইয়াত পানী দি দিম আৰু জুইটো বহাই দিম। এতিয়া মই ইয়াত এটা কেঁচা জলকীয়া দিম। আপোনালোকে যদি বেছিকৈ খায় তেতিয়া বেছিকৈ দিব পাৰে। তাৰপাছত মই এইখিনি 20 মিনিটমানৰ কাৰণে সিজিবলৈ ঢাকন লগাই দিম। এয়া 20 মিনিটমানৰ পিছত এয়া চাওক, পানীখিনি একেবাৰে শুকাই গ'ল। এতিয়া গোটেইখিনি এবাৰ ভালদৰে লৰাই ল'ম। এতিয়া মই ইয়াত আকৌ এবাৰ পানী দিম। তাৰপাছত এইখিনি এবাৰ ভালদৰে সিজিব দিম। এয়া উতলিব আৰম্ভ কৰিছে। দালিকণ আৰু সোৱাদ লগা হ'বৰ বাবে মই দিম ইয়াতে আধা চামুচ ঘি আৰু এইখিনি ভালদৰে লৰাই দিম। আৰু লগতে দিম অলপমান কাটি লোৱা ধনিয়া পাত, তেতিয়া দালিখনৰ সোৱাদ দুগুণ কৰি তোলে। তাৰপিছত আৰু এটা উতল অহাত এতিয়া মই এইখিনি নমাই থওঁ
আৰু এতিয়া আপুনি এইখিনি গৰমে গৰমে ভাতৰ লগত পৰিবেশন কৰিব পাৰে। এই দালিখিনি ইমান সোৱাদ লগা হয় যে ইয়াৰ লগত আৰু একো নহ'লেও আপুনি এনেকৈয়ে খাই দিব পাৰে ভাতৰ লগত। এবাৰ ট্ৰাই কৰি চাবচোন কেনে পালে জনাব। আৰু শেষত আজিৰ মোৰ এই ভিডিঅ'টো চাই কেনে পালে জনাব। যদি ভাল লাগিলে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আহোঁ।